নিশ্চয়কৈ এই মুহূৰ্তত আমি আৰু এটা আপডেট দিব বিচাৰিছোঁ। আৰু এগৰাকী যুৱতীক ইতিমধ্যে দেৰগাঁও চিকিৎসালয়ৰ পৰা যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ অহা হৈছে উন্নত চিকিৎসাৰ বাবে। আৰু যুৱতীগৰাকীৰ নাম ৰাখি বৰা। আৰু বহু লোক ইতিমধ্যে পৰিয়ালৰ লোক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈছে। মই তেওঁলোকৰ লগতো কিছু কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু কেইবাগৰাকী মহিলা আহিছে। আপুনি কি হয়? মই মোৰ দাদা ঢুকালে, দাদা মোৰ বৰজনাজন, আমাৰ ঘৰত তিনি চাৰিজন গৈছিলে, সিহঁতি ডাঙৰজন দাদা ঢুকালে সেয়া। তাৰপিছত নবৌ মানে অকণমান বেয়াই, মানে ভৰি ভাগিছে, অকণমান ফ্ৰেকচাৰ নিচিনা হেৰি নিচিনা হৈছে। কিন্তু সৰুজনী ভতিজা মোৰ অৱস্থা একেবাৰে ভাল নহয়। তাৰমানে ডাঙৰজনী ভতিজা অকণমান ভাল হৈছে, ভাল হ'লেও মানে ইমান ভাল হোৱা নাই। মানে চিকিৎসাটো মানে কি কৰিছে, অকণমান কিবা এটা মলম অকল লগাইছে, কিবা এটা কৰিছে, অকণমান ভালকৈ ট্ৰিটমেণ্টটো কৰিব লাগে। তাৰমানে সেইটোকে বিচাৰোঁ। মানে ইয়াতে ভাল চিকিৎসা হোৱা নাই, ভাল মানে হোৱা নাই, অকণমান উন্নত মানে চিকিৎসা হ'ব লাগে, মানে অকণমান ভালকৈ। কি নাম দাদাৰ, কি নাম আছিলে? ঢুকোৱা দাদাজনৰ নাম নৱজিৎ শইকীয়া, নৱজিৎ শইকীয়া মোৰ যোনজন দাদা ঢুকাইছে। আমাৰ মানুহজন আছে আই চিত আৰু ল'ৰা আছে, ল'ৰা ব্ৰেইনত ঢুক পাইছে, মানুহজন বুকুত ব্ৰেইনত হাত ভাগিলে এডমিট আই চিত ভৰ্তি কৰি থৈছে। ভাল ট্ৰিটমেণ্ট পোৱা নাই, ট্ৰিটমেণ্ট ভালকৈ পোৱা নাই। ইয়াতে চিকিৎসকসকলে কিন্তু ট্ৰিটমেণ্ট কৰি আছো বুলি কৈছে, ভালকৈ পোৱা নাই, উশাহ ল'ব পৰা নাই, আৰু ধৰিবলৈ মানুহ নাই, সেইবোৰকে। কিমান সময়ত ঘৰৰ পৰা ওলাই আহিছে? চাৰে তিনিটা বজাত আহিছিলে। আপুনিও বাছখনত আছিল নেকি? মই নাই, মই ওলাই আহিছোঁ বাছখন আহোঁতে চাৰে তিনিটা বজাত, আমাৰ ঘৰৰ ওচৰতে ৰাখিছিলে, হ'লে ওলাই আহিছোঁ চাৰে তিনি বজাত ঘৰৰ পৰা ওলাই ঘৰৰ পৰা ওলাই আহিছোঁ। প্ৰথমতে টিলিঙা মন্দিৰ যোৱা, প্ৰথমতে টিলিঙা মন্দিৰ, তাৰপিছত ঢলীয়াহঁত শদিয়া যোৱা কথা আছিল, ঢলা শদিয়া দলং। হয়, কিমান সময়ত আপোনালোকে খবৰ পাইছে? আমি ৰাতিপুৱা পাঁচটামান বজাত হ'ব, পাঁচ চাৰিটামান বজাত, পাঁচ চাৰিটামান বজাত। আপোনাৰ সন্তান, আপোনাৰ স্বামী দুয়োজনে আছে, আচিত আছে সোমাই পেলাই দুজন, এতিয়া ভালকৈ ট্ৰিটমেণ্ট প্ৰশাসনৰ পৰা পাব লাগে। আৰু এগৰাকী মহিলা আছে, ইতিমধ্যে কৈছোৱেই যে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত এইসকল লোকৰ আত্মীয় তেওঁলোক আচলতে ইয়াতে চিকিৎসাধীন হৈ আছে, কিন্তু যিটো চিকিৎসা পাব লাগিব সেই চিকিৎসা নাই পোৱা বুলি কৈছে। মই অকণমান আপোনাৰ ওচৰলৈ, আপোনাৰ আপোনাৰ কোন? মোৰ দাদা নবৌৰ ভতিজাজনী। তিনিগৰাকী চিকিৎসাধীন হৈ আছে? চাৰিগৰাকী, এজন তিনিগৰাকী তাত বৰ্তমান চিকিৎসাধীন হৈ আছে, এজন মৃত্যু হৈছে। কি নাম তেখেতৰ? নৱজিৎ শইকীয়া। এতিয়া তিনিগৰাকী যোৰহাট চিকিৎসা, যোৰহাট, হয় হয়, যোৰহাট চিকিৎসাটোতে চিকিৎসা কৰিছে। কিন্তু চিকিৎসাটো অকল মানে চিকিৎসকসকলে, আমাৰ জিলাৰ যোৰহাট জিলাৰ উপায়ুক্ত ছাৰে যদি অকণমান তেওঁ চিকিৎসকসকলক আদেশ দিয়ক যে যিখিনি ৰোগী জাতি হেৰি হৈছে, আহত হৈছে, তেওঁলোকক অকণমান উন্নত চিকিৎসাৰ কাৰণে ৰোগীসকলক আৰোগ্য কৰি দিয়ক যেন। এয়া আছিলে পৰিয়ালৰ লোক, ইতিমধ্যে পৰিয়ালৰ লোক আহি যোৰহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈছে। বিভিন্নজন আহিছে, তেওঁলোকৰ কোনোজনৰ যদি ককায়েক, কোনোজনৰ ভাতৃ বা কোনোজনৰ কন্যা ইয়াতে চিকিৎসাধীন হৈ আছে, কোনোজনৰ যদি ভৰি ভাগিছে, কোনোজনৰ হাত ভাগিছে বা কোনোজনৰ অতি সংকটজনক অৱস্থাত ইয়াতে চিকিৎসাধীন হৈ আছে। আৰু এই যি ঘটনা, এই ঘটনাক লৈ তেখেতসকল যথেষ্ট উদ্বিগ্ন হৈ পৰিছে। যিসকল এতিয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত তেখেতসকলক উন্নত চিকিৎসা ব্যৱস্থা কৰিবৰ বাবে যোৰহাট জিলা আয়ুক্তকে তেওঁলোকে কৰজোৰে আহ্বান জনাইছে। মই আৰু এগৰাকী পৰিয়ালৰ লোকক দেখিছোঁ, মই তেওঁৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম। ঢুকাইছে, মই বৰ্তমান সংকটজনক অৱস্থাত আইচিউত ভৰ্তি কৰি থৈছে, দেউতা মৃদুল শইকীয়া আৰু ভাইটি আছে ৱাৰ্ডত, তেওঁ ভৰি দুখ পাইছে, মাথাত দুখ পাইছে, হাতত অলপ দুখ আছে, বচা ভৰলুৱা পৰা টিলিঙা মন্দিৰ, হয় দেউতা আছে মৃদুল শইকীয়া। আপোনাৰ পিতৃ ইয়াতে এডমিট হৈ আছে, হয় আইচিউত ভৰ্তি আছে। বাছখনত আপুনিও আছিলে নে? মই নাই, মই তেওঁ জীয়েক, মই গম মানে মোলৈ ফোন মাৰিছে যে এনেকৈ এক্সিডেণ্ট হৈছে, সোনকালে আহ, দেউতা একদম একেবাৰে সংকটজনক অৱস্থাত আছে। কি নাম তেখেতৰ? কি নাম? মৃদুল শইকীয়া। আপোনাৰ পৰিয়ালৰ কেইজন সদস্য আহিছিলে? দুজন আহিছিলে, পিতৃ, দেউতা আৰু ভাইটি। আইচিউত এজন আছে, ভাইটি জেনেৰেল ৱাৰ্ডত আছে। এয়া আচলতে বৰ্ণনাতীত এক পৰিৱেশ, যদিও কথা সুধিব নালাগে, এই মুহূৰ্তত তেখেতসকল যথেষ্ট চিন্তিত হৈ আছে, তেখেতসকল শোকত ভাগি পৰিছে। কিন্তু কিছু তথ্যৰ কাৰণে আমি বাধ্য হৈছোঁ যে আচলতে কোন কোন কেনেকুৱা ধৰণে আঘাতপ্ৰাপ্ত হৈছে, এই কথাখিনি আচলতে তথ্যখিনি পোহৰলৈ
আহিবৰ কাৰণে আনিবৰ কাৰণে আমি এই প্ৰশ্ন সুধিবলৈ বাধ্য হৈছো কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা যিটো ঘটনাই এতিয়া সমগ্ৰ সকলোৰে হৃদয় চুই গৈছে ইতিমধ্যে যোৰহাট গোলাঘাট আয়ুক্তই যিটো তথ্য দিছে 12 লোক ইতিমধ্যে নিহত হৈছে আৰু 31 কিছু সময় পূৰ্বে এগৰাকী যুৱতী পুনৰ দেৰগাঁও চিকিৎসা দেওগাঁও চিকিৎসালয়ৰ পৰা যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ অহা হৈছে সেইগৰাকী যুৱতীৰ নাম ৰাখি বৰা 31 লোক এই মুহূৰ্ততে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে আৰু দুগৰাকী পিতৃ কন্যা ইতিমধ্যে নিহত হৈছে সেই তথ্যও আমি দিছোঁ নিতুল বৰা ওৰফে নিত্যানন্দ বৰা আৰু তেওঁৰ কন্যা প্ৰিন্সিপিয়া বৰা ইতিমধ্যে নিহত হৈছে আমি আৰু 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 বহু ইতিমধ্যে যিহেতু মই কৈছোঁৱেই যে বিভিন্নজন সেই গাঁওখনৰ যিখন গাঁৱৰ পৰা কাহিলী পোৱা আচলতে মন্দিৰত টিলিঙা মন্দিৰত সেৱা ধৰি আনন্দত দিনটো কটাবৰ বাবে ওলাই আহিছিল সেই গাঁওখনৰ পৰা আচলতে যি অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল তেওঁলোকে এতিয়া আত্মীয়সকলক ইয়াত বিচাৰিবলৈ চিকিৎসালয়ত বিচাৰিবলৈ সকলো আচলতে আহি আছে আৰু তেওঁলোকে খবৰ লৈছে